খুঁড়ি আইবা বলে কৈছি তো হয় না বলো কালি মই তাহার তাতে খেতি একদম মাজত যে খেতির মাজত যে শাক তুলি আনছিল আর মই দডরা গেছিল কালি যি খেতি বা গাঁৱৰ কথা গাঁৱতে তো কলে কথা বা শুন গাঁও মানে মই কৈছো কি যে খেতি হ কথাটো কৈছো বেলেগ জেগাত খেতি আৰু এই দডৰা পচৰা এইখিনি অঞ্চলৰ খেতি মই য'ত গৈছো শিঙি মাৰিছে চকুৱে ঘৰ সেইকাৰণেতো গাঁও গেলা দামী হ'ব নালা গাঁৱত যদি গুৱাহাটীত তোৰ দুটা বিল্ডিং থাকলা হয় গাঁওখনো চহৰলা হয় দডৰা চদৰা এইগেলা জেগাত তোৰ হেমন্ত বিশ্ব শৰ্মাই ঘৰে ঘৰে চাকৰি দিছে এতিয়া গপ গপ গৈ পা ঘৰে ঘৰে তোৰ কাবাৰ যদি ঘৰত দুটা ল'ৰা আছে এটাক মাতি নি চাকৰি দিছে কিয় বহি থাকলি হা আৰু মানে কামবিলাকো কেনেকুৱা তোৰ অফিচাৰক ধমকি দি কাম কৰ খুৰী দেৰশ দি ৰখি আছোঁ আজি আমি নাকি আপনার নালগে নাকি সবজি নালগে আগে ঠান্ডা বিলাই কিরা মানে সা বিলাই তো দাম কমানি হলে বিলাইয়ের কারণে সবজিখিনি তো দাম তো বাড়ে দিয়ে আনছে কমবো কমবো কেমন পিছত লোকাল বিলাই আনলে